সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আহক আমি আজি কিছুমান নতুন বিষয়ৰ ওপৰত আলোচনা কৰোঁ। আমি আগৰ ক্লাছত এক্সেলৰ যোগ বিয়োগ পূৰণ হৰণ ইত্যাদি শিকিছিলোঁ। আজি আমি কেইটামান নতুন বিষয়ৰ ওপৰত আলোচনা কৰোঁ। মই এই ভিডিঅ'সমূহ অসমীয়া মাধ্যমত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীৰ বাবে অৰ্থাৎ অসমীয়া সমাজৰ অসমীয়া যিসকলে মাতৃভাষা হিচাপে ব্যৱহাৰ কৰে তেওঁলোকৰ কাৰণে সহজ হোৱাকৈ মই প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই কম্পিউটাৰৰ শিক্ষা অসমীয়াত দিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকক আগৰ ক্লাছত কৈছিলোঁ কেনেকৈ যোগ বিয়োগ পূৰণ হৰণ কৰিব লাগে। ধৰি লওক আপোনালোকৰ ওচৰত 5টা সংখ্যা আছে, 10, 11, 13, 12, 14, 15। এই 6টা সংখ্যা আমি ল'লোঁ। এই 6টা সংখ্যাৰ আমি গড়টো কেনেকৈ উলিয়াম? এই 6টা সংখ্যাক আমি প্ৰথমতে যোগ কৰি তাক 6ৰে হৰণ কৰিলে যিটো আমি ফলাফল পাম সেই ফলাফলটোক আমি গড় বুলি ক'ম। আহক আমি এক্সেলত কেনেধৰণে ইয়াৰ ফৰ্মুলাটো বা সূত্ৰটো লিখিব লাগে সেইটো আপোনালোকক দেখুৱাম। প্ৰথমতে সমান চিন দিব লাগে। এক্সেল শিকোঁতে আপোনালোকে মন কৰিব যেতিয়া এটা আমি ফৰ্মুলা লিখোঁ, ফৰ্মুলা লিখাৰ আগতে সমান চিন বা ইকুৱেল চাইনটো আমি দিব লাগে। ইকুৱেল চাইন দিলে যিটো আমি চেলত বস্তুখিনি লিখোঁ সেই চেলটো এটা ফৰ্মুলালৈ ৰূপান্তৰিত হয়। সমান চিন AVERAGE এভাৰেজ সৰু বন্ধনী আৰম্ভ কৰিলোঁ, A1 লিখিলোঁ। A1 এইকাৰণে লিখিছোঁ তাৰ যিটো প্ৰথম সংখ্যা সেইটো 10 আৰু 10টো ক'ত অৱস্থিত? A কলমৰ 1 নম্বৰ ৰ' অৱস্থিত। গতিকে A1 তাৰমানে 1 নম্বৰ কলম 1 নম্বৰ ৰত অৱস্থিত আৰু তাৰ পৰা 6 নম্বৰলৈকে আপোনালোকে যোগ কৰিব লাগিব। গতিকে আমি ইয়াত যোগ কৰোঁতে চাম ব্যৱহাৰ নকৰোঁ, এভাৰেজটো যিহেতু আমি উলিয়াম গতিকে আমাৰ সহজ উপায় এটা আছে। আমি ইয়াত ইছটো দিম লৈকে বা আমি কলন দিব পাৰোঁ A6, A6লৈকে, A1ৰ পৰা A6লৈকে আমি এই সংখ্যাকেইটাৰ গড় উলিয়াম। সৰু বন্ধনী বন্ধ কৰি দিলোঁ। ইয়াৰ আচল যিটো কথা সেই কথাটো হ'ল যে A1ৰ পৰা A6লৈকে যিকেইটা সংখ্যা আমি ইয়াত লিখিছোঁ সেই সংখ্যাকেইটাৰ মুঠ যোগফলক আমি 6ৰে হৰণ কৰিব লাগিব। 6ৰে আমি এইকাৰণে হৰণ কৰিব লাগিব কাৰণ আমাৰ লগত থকা সংখ্যা হৈছে 6। 10 এটা, 11 দুটা, 13 তিনিটা, 12 চাৰিটা, 14 5টা আৰু 15 মানে 6টা, অৰ্থাৎ টোটেল 6টা সংখ্যা আছে। সেইকাৰণে আমাৰ উত্তৰটো ওলাব এণ্টাৰ প্ৰেছ কৰাৰ পিছত 12.5। 12.5 হৈছে আমাৰ এভাৰেজৰ উত্তৰ। গতিকে আমি তলত AVERAGE লিখি থৈছোঁ। এতিয়া আপোনালোকে ফৰ্মুলাটো চাই ল'ব। 12.5ত যেতিয়া মই ক্লিক কৰি দিম তেতিয়া আপোনালোকে ইয়াতে ফৰ্মুলাটো FX বুলি যে লিখা আছে তাত আপোনাৰ ফৰ্মুলা বাৰ বুলি কয় এইটো, তাতে আপোনালোকে উত্তৰটো পাই যাব। অৰ্থাৎ এনেধৰণে আমি লিখিব লাগে। এইটো আপোনালোকে স্ক্ৰীনশ্বট ৰাখিব পাৰে আৰু বহীত লিপিবদ্ধ কৰি ৰাখিব পাৰে। এনেধৰণে কৰিলে আপোনালোকে নোটছ কৰি পেলাই থৈ দিব পাৰে, ধুনীয়াকৈ নিজৰ কম্পিউটাৰত ট্ৰাই কৰিব পাৰে। এতিয়া আমি আহোঁ আটাইতকৈ ডাঙৰ সংখ্যাটো কি এই 1ৰ পৰা 6ৰ ভিতৰত, সেইটো আমি কেনেকৈ উলিয়াম? সেইটোক আমি বিগেষ্ট নাম্বাৰ বুলি ক'ব পাৰোঁ, ডাঙৰ সংখ্যা। ইয়াত আমাৰ এটা ফৰ্মুলা আছে এক্সেলত, সেইটো আমি মেক্স ব্যৱহাৰ কৰিব পাৰোঁ। আমি ফৰ্মুলাটো LARGEST লাৰ্জেষ্ট নাম্বাৰটো আমি উলিয়াম। তলত মই আখৰ হিচাপে লিখি দিছোঁ যাতে আপোনালোকে ইয়াত কি আছিলে বুলি পাহৰি নাযায়। ইয়াত আপোনাৰ লাৰ্জেষ্ট আছিলে, ইয়াত এভাৰেজ আছে। ইয়াতে মই বেকগ্ৰাউণ্ডটো কালাৰ কৰি হাইলাইট কৰি দিছোঁ। এতিয়া চাব বিত আমি বি চেলত লিখিছোঁ, গতিকে আমি বি চেলৰ বি তলৰ কলমৰ তলত লিখিছোঁ। গতিকে এই আমাৰ যিটো মাউচটো এতিয়া বৰ্তমান ৰৈ আছে সেই ঠাইডোখৰ কি হ'ব? B1 হ'ব। গতিকে তাত আমি এটা সংখ্যা লিখিলোঁ 10, 11, 15, 16, 17,
18 এই সংখ্যাকেইটা আমি আগৰ সংখ্যাকেইটাৰ পৰা উলিয়াব পাৰিলোহেঁতেন কিন্তু এই সংখ্যাকেইটা আমি নতুনকৈ লিখি লৈছোঁ এতিয়া এই বি সংখ্যাটো লিখি লোৱা কাৰণটো এইটোৱে যে আগৰ ফৰ্মুলাটোৰ লগত যাতে আপোনালোকে মিক্স কৰি ভুল নকৰে গতিকে মই বি চেলত বেলেগকৈ লিখি লৈছোঁ যাতে আপোনালোকে বুজাত সুবিধা হয় চ' এতিয়া আপোনালোকে চাব মেক্স ইকুৱেল চাইন দিব সমান চিন দিয়াৰ পিছত MAX মেক্স লিখিব সৰু বন্ধনী আৰম্ভ কৰিব B1 লিখিব ইছটো লিখিব B আপোনালোকে চাওক 18টো সবতকৈ ডাঙৰ B6 হয়নে B6 লৈকে নাম্বাৰটো আছে গতিকে আমি B1 ৰ পৰা B6 আপুনি কিন্তু ভুলটো B7 নিলিখিব তেতিয়া আপোনাৰ ফৰ্মুলাটো ভুল হৈ যাব কাৰণ ফৰ্মুলাটোৰ ওপৰেদি য'ত আমি ফৰ্মুলাৰ আনসাৰটো উলিয়াব বিচাৰো তাৰ ওপৰেদি আমি ফৰ্মুলাটো পাৰ কৰি নিব নোৱাৰো হেতু বহুত ক্ষেত্ৰত কেতিয়াবা ষ্টুডেন্টে মিস্টেক কৰে লিখি থাকে যে ফৰ্মুলা য'ত লিখি আছে সেই সেলটো নাম্বাৰটো লিখি দিয়ে তো তেতিয়া কি হয় ফৰ্মুলাটো নোলায় গতিকে এনেকুৱা নকৰিব যোনটো সেলত আপুনি লিখি আছে সেই সেলটো আপুনি তাৰ ওপৰেদি পাৰ কৰি নিব নোৱাৰে বা তাৰ ওপৰলৈ আনি দিব নোৱাৰে গতিকে B1 ৰ পৰা B6 আপুনি লিখিলে তাৰ পিছত হেতু সৰু বন্ধনী ক্লোজ কৰি দিব সৰু বন্ধনী ক্লোজ কৰাৰ পিছত এন্টাৰ প্ৰেছ কৰি দিব এতিয়া আপুনি চাওক ইয়াতকে সবতকে ডাঙৰটো মই ৰঙা কৰি দিছো হাইলাইট কৰি দিছো এটো চাওক সবতকে ডাঙৰটো কি 18 বা এই 18টো আপোনাৰ ডাঙৰ গতিকে আনসাৰটো আমাৰ কি ওলাইছে এটো আমাৰ হৈছে ফৰ্মুলা সমান চিন MAX মেক্সিমামৰ মেক্স সবতকে ডাঙৰটো আপোনালোকে কিছুমান জায়গাত দেখা পায় মেক্স মিন এনেকৈ লিখা থাকে এই আপোনাৰ অডিও প্লেয়াৰ বিলাকত এটা সাইডে মেক্স বুলি লিখা থাকে এটা সাইডে মিন বুলি লিখা থাকে তাৰ মানে ভলিউমটো বঢ়াই দিলে মানে সাউন্ডটো যেটা বঢ়াই দিয়া যায় ইন্টেন্সিটিটো সাউন্ড শব্দৰ ইন্টেন্সিটি ভালে মেক্সৰ ফালে দিলে কি হয় শব্দটো বেছি হৈ যায় আৰু মিনৰ ফালে দিলে কম হৈ যায় ঠিক ইয়াটো আমি সংখ্যাবিলাক B1 ৰ পৰা আৰম্ভণি কৰিছো ইয়াত এটা কথা ইয়াতে ক্ৰম অনুসাৰে আমি সংখ্যাবিলাক সজাব লাগিব বুলি কোনো কথা নাই এতিয়া মই যদি 18টো মাজত লিখি দিছো হেতু একো অসুবিধা নহয় বা আমি 10টো মাজত লিখি দিছো তেনেকৈ আমাৰ উত্তৰটো একে ওলাব হেতু হৈছে আপোনাৰ মেক্স আৰু ঠিক সেই ধৰণে আপুনি মিন উলিয়াব পাৰে তো মিনটো কেনেকৈ উলিয়াব একে মই সংখ্যাকেইটা আকৌ নিলিখো গতিকে ইয়াতে আপোনালোকে লিখিব মিন ব্ৰেকেটটো আৰম্ভণি কৰি দিব A1 কৰি দিব B1 কৰি দিব এটা যেটো মই B লগত কৰিছো B1 আৰু আপোনালোকে B6 লৈকে লিখি দিব এটা B6 লৈকে লিখি লব কাৰণ B7 ত আমাৰ ফৰ্মুলা আছে আৰু B6 লৈকে নিলিখি আপুনি B7 লিখিলেও আনসাৰটো 18 ওলাব ইয়াতে আপোনাৰ 10 ওলাব কিন্তু কি হয় এটো ফৰ্মুলাটো দিয়া আছে এটা চাব মই অলপ আগতে কৈছিলো যে আপুনি যেটো লিখে সেই বস্তুটো ফৰ্মুলাটোৰ ওপৰেদি পাৰ কৰি নিব কিন্তু আপুনি বেলেগৰ ফৰ্মুলা যদি থাকে বেলেগ ফৰ্মুলাৰ যেটো সেল থাকে সেই সেলটোক আপুনি কল কৰিব পাৰে এতিয়া যদি মই ইয়াত B6 লৈকে নিলিখি B17 লিখো তেতিয়াও মোৰ আনসাৰটো ওলাব গতিকে এটো কাৰণে আপুনি চিন্তা কৰিবলগা কাৰণ নাই এন্টাৰ প্ৰেছ কৰাৰ পিছত ইয়াত আমি 10 পালো অৰ্থাৎ একেবাৰে সৰু সংখ্যাটো 10 এতিয়া আপুনি এটো হৈছে স্মলেষ্ট এটো নাম্বাৰটো হৈছে 10 গতিকে এটো সৰু সংখ্যাটো 10 আপোনালোকক আৰু এটা বস্তু দেখাই দিও আপোনালোকে জানিব আপোনালোকে যেতিয়া ট্ৰিগোনোমেট্ৰি কৰে তাতে পাই থাকে পাই r স্কয়াৰ ইনটু h এইবিলাক ফৰ্মুলা থাকে গতিকে মই এই বিষয়ৰ ওপৰত আলোচনা নকৰো ফৰ্মুলা সম্পৰ্কে কিন্তু মই আপোনালোকক পাই ভ্যালুটো কেনেকেনো এক্সেলত উলিয়াব পাৰি তাৰ বিষয়ে আপোনালোকক জনাম PIVALUE পাই ভ্যালু কেনেকৈ উলিয়াই আমাক জনাম এটা সব ইয়াতে মই ফৰ্মুলা লেখাৰ জায়গাত ফৰ্মুলাটো লিখিলো সমান চিন ঠিক আছে তো PI লিখিলো সৰু বন্ধনী আৰম্ভণি সৰু বন্ধনী ক্লোজ এটো ফাংশন হয় যদি কোনোবা ষ্টুডেন্ট আছে কম্পিউটাৰ সায়েন্সৰ বা যিসকলে কম্পিউটাৰৰ বিষয়ে স্টাডি কৰিছে PGDCA কোৰ্স কৰিছে বা অন্যান্য কোৰ্স কৰিছে তেওঁলোকে সি প্ৰগ্ৰামিং হয়তো পাইছে বা কিছুমানে স্কুলৰ পৰ্যায়তো সি প্ৰগ্ৰামিংটো পায় তাত কিন্তু এনেকুৱা কিছুমান বস্তু ব্যৱহাৰ কৰা হয় মেইন ফাংশন ভয়েড মেইন বুলি লিখে কিছুমানে মেইন লিখি পেলাই ব্ৰেকেট দিয়ে ঠিক সেই ধৰণে ইয়াতো পাই লিখি পেলাই আপোনালোকে সৰু বন্ধনীটো আৰম্ভণি আৰু সৰু বন্ধনীটো ক্লোজ কৰি দিব তেতিয়া আপোনালোকৰ ৰিজাল্টটো আহি যাব এন্টাৰ প্ৰেছ কৰি দিয়ক আৰু ৰিজাল্টটো আহিব 3.141593 এটো আসলতে 7/22 বা 22/7 বুলি কোৱা হয় ইংৰাজীত গতিকে 7/22ক আমি
দশমিকত এনেধৰণে ৰূপান্তৰ কৰি পেলাই ইয়াত দেখুওৱা হৈছে আৰু আপোনালোকক এটা দেখাও সময় আজিৰ সময়টো আৰু আজিৰ তাৰিখটো কেনেকৈ আপুনি উলিয়াব আজিৰ তাৰিখৰ কাৰণে আপুনি সমান চিন দিব TODAY টুডে লিখিব সমান চিনটো আৰম্ভণি কৰিব সমান চিনটো ক্লোজ কৰি দিব গতিকে আপুনি আজিৰ তাৰিখটো পাই যাব হেতু এন্টাৰ প্ৰেছ কৰি দিয়ক দেখিব আপোনাৰ আজিৰ তাৰিখটো আহি গৈছে আজি 4 জানুৱাৰী 2022 চন মই যেটো ভিডিও বনাই আছো আপোনালোকে মোৰ কম্পিউটাৰ স্ক্ৰিনত হু হাতে তললৈ চুকত দেখিব ডেট বা তাৰিখটো দেখুৱাই আছে এই তাৰিখটো যেটো ফৰমেটত দেখুৱাই আছে হে সেম ফৰমেটত এক্সেলত দেখুৱাব গতিকে আপুনি এটো কনফিউজ হ'ব নালাগে ইয়াত কেতিয়াবা আপুনি এপ্ৰিলৰ 1 তাৰিখ বুলি ভাবিব পাৰে গতিকে এনেকুৱা নহয় কম্পিউটাৰ স্ক্ৰিনত যেটো দেখাব হেতু কম্পিউটাৰ সিস্টেমৰ লগত মিলাই পেলাই দেখুৱাই গতিকে হেতু কথা মনত ৰাখিব আপুনি হয়তো বেলেগ কম্পিউটাৰলৈ চিটটো লৈ গলে তাত কিন্তু 4 সংখ্যাটো হয়তো আগফালে থাকিব পাৰে যেহেতু আজি 4 তাৰিখ কিন্তু ইয়াতে মাহটো প্ৰথম আছে আৰু সংখ্যাটো পিছত আছে গতিকে এনেকুৱা ধৰণৰ কিছুমান কথা হয় গতিকে এবাৰ ভাল ধৰণে কম্পিউটাৰ টাইমটো চাই লব আৰু আপুনি নাও লিখিব পাৰে ইকুৱেল NOW নাও লিখিলে আপোনাৰ একে ধৰণে আপুনি সৰু বন্ধনী আৰম্ভণি সৰু বন্ধনী ক্লোজ কৰিব আৰু এইবাৰ আপুনি এন্টাৰ কিবোৰ্ডৰ এন্টাৰটো প্ৰেছ কৰি দিব এনে কৰাৰ ফলত আপোনাৰ ডেট আৰু টাইমটো ওলাই আজি মই ভিডিওটো বৰ্তমান 4:42 বনাই আছো মানে 16 আপোনাৰ 42 দেখাই আছে 16:42 দেখাই আছে ইয়াৰ অৰ্থটো হ'ল এটো মই ইভিনিংত বনাইছো এটো PM হয় গতিকে ইয়াতে PM দেখুৱা নাই 24 ঘণ্টা টাইম দেখাই আছে গতিকে এনেকে ধৰণে আপোনাৰ দেখাব গতিকে আশা কৰো আপোনালোকে কিছু নতুন কথা আজি জানিব পাৰিলে ভিডিওটো মই বেছি দীঘলীয়া নকৰো কাৰণ মই বিচাৰো যে আমাৰ যিসকল স্কুলীয়া ছাত্ৰ ছাত্ৰী আছে যিসকলে ক্লাছ 9ত বা ক্লাছ 8ত বা ক্লাছ 10ত অধ্যয়নৰত তেওঁলোকৰ সুবিধা হোৱাকে মই ভিডিওবিলাক বনাইছো বিশেষ এক্সপাৰ্ট সকলৰ কাৰণে মই এই ভিডিওবিলাক বনোৱা নাই যিসকলে অলৰেডি জানে গতিকে আপোনালোকক মই খুব সহজ সৰল ভাষাত বুজাবলৈ চেষ্টা কৰিছো আপোনালোকে কিবা যদি বুজি নাপায় মোক কমেন্ট কৰিব পাৰে মই আপোনালোকক সময় পালে কমেন্টবোৰ পঢ়িম আৰু নিশ্চয়কৈ পিছৰ ভিডিওবিলাকত এই কথাবোৰ বুজাই দিবলৈ চেষ্টা কৰিম ধন্যবাদ আজিলৈ তেন্তে আহো